নমস্কাৰ, আসামিজ চেনেলৰ অন্য এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে, আমিও বৰ্তমান ভালেই আছোঁ। আৰু আজি ৰাতিপুৱাৰ পৰাই দিনটো পাৰে হৈ গ'ল। আজি এটা বিশেষ দিন মোৰ বাবে, ছৰ ডিফাৰেঞ্চ বাৰু, কিন্তু একেটা তাৰিখতে আমাৰ জন্ম হৈছিলে। আজি বাৰটো বাৰু আজি নহয়, মোৰ বাৰটো আছিলে শুক্ৰবাৰ আৰু মোৰ ভাইটিৰ বাৰটো আছিলে বৃহস্পতিবাৰ। আৰু তাৰিখটো কিন্তু একেটা তাৰিখতে হ'লে, আৰু সেইকাৰণে আজি আমাৰ বাবে এটা বিশেষ দিন। আজি ভাইটিৰে মোৰে একেলগতে জন্মদিন। ভগৱানে আমাক মাৰ কোচত তুলি দিছিলে। পোৱাৰ পৰা সিমান গাটোও ভাল নহয়, ভাবিছিলোঁ ভিডিঅ'টো নকৰোঁ বুলি। ভাইটিও আহিলে দুপৰীয়া, মোৰ কাৰণে প্ৰেজেণ্ট চেজেণ্ট লৈ আহিলে। তেনেকৈ আৰু ভিডিঅ'টো আৰম্ভ কৰি দিলোঁ। দেখুৱাম আপোনালোকক, গোটেইখিনি ভিডিঅ' চাই থাকিব শেষলৈকে। আৰু এখেতে পাৰ্টি এটা আয়োজন কৰিছে, এখেতৰ ভাগিনজনো আহিছে, আৰু লগতে আমাৰ সৰু ভাইটিজনকো মাতিছোঁ। সিহঁতে ইয়াতে থাকে, বকতে ভাড়াত থাকে। বাবুৰ স্কুলৰ অহা যোৱাৰ সুবিধা হয় কাৰণে বকতে থাকে সিহঁতে এতিয়া, আৰু সিহঁতকে মাতিছোঁ। আৰু যাৰ আজি বাৰ্থডে আছে, সি আজি বেলেগত বাৰ্থডে চেলিব্ৰেট কৰিব। আচলতে পঢ়া জীৱনটোত সিহঁতে ফূৰ্তি ধেমালি একোৱে কৰিব নাপালে, সেইকাৰণে ভাবিছোঁ আজিৰ দিনটোত সি য'তেই যেনেকৈ ফূৰ্তি ধেমালি কৰে কৰক, তাক আমি কৰিব দিছোঁ। বাকী লগৰ সমনীয়াবোৰে যেতিয়া পঢ়ি থকা অৱস্থাত, আমি যেতিয়া পঢ়ি আছিলোঁ, লগৰ সমনীয়াবোৰে ওচৰতে মাঘ বিহু 1 জানুৱাৰীত বহুত দিনলৈকে, এসপ্তাহলৈকে ডেক বজাই বজাই খানা খাই থাকে, কিন্তু সিহঁতে কেতিয়াও খানাত যোগদান নিদিছিলে, যিহেতু পঢ়াটো মেইন। খুৰাহঁতে, দেউতাহঁতে, মাহঁতে বহুত গাইড কৰিছিলে, আৰু সেইকাৰণে ল'ৰালি কালতে সিহঁতে একো ফূৰ্তি ধেমালি কৰিব নাপালে। আৰু এতিয়া নিজ খুচিমতে য'তে যেনেকৈ পাৰে আনন্দ ফূৰ্তি লওক, সেয়াই কামনা কৰিছোঁ। আৰু য'তে নাথাকক, সুখত থাকক, শান্তিত থাকক, তাকে কামনা কৰিছোঁ। আজি সি বেলেগত চেলিব্ৰেট কৰিব, আৰু আমাৰ ঘৰত আমি ভাইটি, ময়ে, এখেতৰ ভাগিনজনে, এখেতে গোটেই মিলি এটা সৰুকৈ পাৰ্টি কৰিম। সেয়াও আপোনালোকক দেখুৱাম, আৰু চাই থাকিব ভিডিঅ'টো শেষলৈকে। আৰু গোটেইখিনি বজাৰ সমাৰ আনিছে এখেতে, আৰু ভাইটিও আহিলে, ডাঙৰ ভাইটিও মোৰ কাৰণে কিবাকিবি মিঠাই চিঠাই আনিলে, কাপোৰ চাপোৰ আনিলে। আৰু ভাইটিহঁতক মাতিছোঁ, ভাইটিৰ অফিচ 7টা বজাত শেষ হ'ব, সি আহিব 8:30মানত আহিব। ভাত খোৱাকৈ মাতিছোঁ যিহেতু ৰাতি, গতিকে কেনেকৈনো চেলিব্ৰেট কৰোঁ, কি কি কৰোঁ। আৰু কেক চেক কটাৰ ব্যৱস্থা একো ৰখা নাই, মই তেনেকৈ কেক চেকো বনোৱাও নাই আৰু আনাও নাই, জাষ্ট মানে এনেই আৰু সৰুকৈ এটা পাৰ্টি ৰাখিছোঁ। তাকে দেখোঁ আৰু, আপোনালোকক চাই থাকিব ভিডিঅ'টো। আৰু ভিডিঅ'টো কেনে পায় কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু আজি এই জন্মদিন সকলোৱে মৰম দিব, আশীৰ্বাদ কৰিব, আহি থকা দিনকেইটাত যেন মই ভাল ধৰণে মানুহ হিচাপে, মানুহৰ চিন্তাধাৰাখিনি, মানুহক কেনেধৰণে ভাল ধৰণে ব্যৱহাৰ কৰিব পাৰোঁ, কেনেকৈ ভাল ধৰণে আগবাঢ়ি যাব পাৰোঁ, মানুহ হিচাপে চিন্তাধাৰা শক্তিখিনি যাতে ভগৱানে দিয়ে, আপোনালোকে আশীৰ্বাদ কৰিব আৰু চাই থাকিব ভিডিঅ'টো। আৰু মোৰ মানুহজনে আজি মোক এটা নাইটি গিফ্ট দিলে, আৰু এইটো মই পিন্ধি লৈছোঁ, পিন্ধিয়ে ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আৰু তুমি মোক কি দিবা? মই আই লাভ ইউ দিম। আৰু মোৰ ছোৱালী, মোৰ বিটিয়ে কি দিব আজি? কি দিবা? ইয়াৰ পৰা ৰৈ মোক একো নালাগে, সদায় এনেদৰে মৰম কৰি থাকিবা দেই মোক। আৰু ল'ৰাই গৈছে কোচিঙত, আৰু সি আহিব এতিয়া, আহি গা পা ধুব, এনেকৈ আৰু দেখুৱাই থাকিব। থেংক ইউ, চেম টু ইউ, থেংক ইউ, ৱেলকাম, দিছ ইজ ফৰ ইউ, দিছ ইজ ওৱান অফ ভেৰি গুড কুৰ্তা, থেংক ইউ, ইট অলছো ভেৰি গুড, ইউ জাষ্ট ট্ৰাই ইট, অ'কে, থেংক ইউ, থেংক ইউ, ইউ জাষ্ট ট্ৰাই ইট, লুকিং বিউটিফুল, হাই হাই কোৱালিটি, এণ্ড দিছ ইজ স্পেচিয়েল মিঠাই ফৰ ইউ এণ্ড ইয়াৰ ফেমিলি, থেংক ইউ, এণ্ড দিছ ওৱান ইজ স্পেচিয়েল, ওৱান অফ দ্য মষ্ট অফ দ্য মষ্ট স্পেচিয়েল, কি আছে, মিঠাই, মিঠাই, থেংক ইউ, চেম টু ইউ, তুমি কি দিবা মোক কোৱা, তুমি কি দিবা?
এয়া বাৰ্থডে মিঠাই পেটিজ কেক আহি গ'ল। এতিয়া ভাইটি আহিছে, চাহ দিওঁ। সি দৈ খাব বুলি দৈ দিব। এতিয়া গা পা ধুলোঁ আকৌ এবাৰ আৰু চাকি তাকি দিলোঁ। আৰু এতিয়া আমাৰ ঘৰত আহি পালে আলহী, আপোনালোকক দেখুৱাই আছোঁ। আৰু এয়া আহি গ'ল আমাৰ আলহী। এতিয়া মই ভাত চাত বনাওঁ আৰু গোটেইখিনি ৰেডি কৰাই আছে। চৰ্প দিওঁ, কাহ হৈ আছে। প্ৰথমে চৰ্প দিওঁ, তাৰপিছত চাহ খাম, তাৰপিছত ভাত বনাম। এতিয়া চাহৰ যোগাৰ কৰিছোঁ। যোনে যোনে চাহ খাই চাহ দিম, আৰু নোখোৱা বুলি চাহ নোখোৱা জুচ দিম। আৰু এতিয়া যোগাৰ কৰিছোঁ আমাৰ দোস্তৰ ল'ৰা ছোৱালীযোৰাই ধুনীয়াকৈ মোবাইলত এতিয়া কি খেলি আছে। কি খেলিছা, কি খেলিছা? লুডু খেলি আছা? এই চৰ্দি লাগিছে নেকি? চৰ্দি লাগিছে? কোনে হেৰি আছা? তুমি হাৰছা নেকি? নাই, বাহ বাহ হাৰি গৈছে, বা মৰি গৈছে? অ বা অ তুমি তুমি হাৰি গলা? একবাৰ বাঘ খাই দিলা, একবাৰ তোমাক খাই দিছি ন? আৰু ইফালে মই কুকাৰত মাংস বইল হ'ব দিছোঁ আৰু ভাজিখন হৈ গ'ল। এতিয়া মাংস বইল হ'ব, তাৰপাছত মাংস বনাম, হৈ যাব, দালি হৈয়ে আছে। কোনে হাৰিল, কোনে হাৰিল, কোনে হাৰিল, কি আহিল, পকাই আছিল, পকাই পকায়ে খেদব পাৰে দেখোন নে তোমালোকক? ক'ত কোনে হাৰিল? তুমি হাৰছা না বা হাৰছি? কি হ'ব, ইফালে ডাব্বা চলি আছে, ইফালে মোবাইলত লুডু চলি আছে, আৰু ইফালে মোবাইল চলি আছে। আজি কিমান খেলা আমাৰ ঘৰত। আৰু ইফালে ইফালে কি খেলিব? অঞ্জু আৰু আপুনি হেৰিখন লৈ আহক, লুডুখন লৈ আহক। দেখাইছো তোমাকে, দেখাই আছো তোমাকতো দেখাইছো। এয়া মেকুৰীটো চাই লৈছো ক'ত আছে। মেকুৰী ভয় কৰা ল'ৰা, ইমান ভয় কৰা মেকুৰী। তোমাৰ মেকুৰী কিমান ভয় লাগে? পানী খোৱা হৈ গ'ল আৰু ভাত পানী খাই মেলি আমাৰ খেলুৱৈসকল এতিয়া কেৰম উলিয়াই লৈছে। এতিয়া কেৰম খেলিব আৰু এতিয়া আমি তামোল খাই আছোঁ আৰু ভাগিনজনৰ খাই মেলি সি গ'ল আৰু আমি এতিয়া খাই মেলি
Bye bye. Oh, de Zabade. On Zabade. You will? Dama de Chimago Zabule. Bye bye. Bye bye. Porbo. Bye bye. Kalle, bye bye. Bye bye. Second will keep a room.